নমস্কার স্বাগতম মিয়া নির্বাচন এক্সপ্রেস স্টুডিওত মানে আর প্রথম খবর প্রকাশ পালে কাল পুরুষ পঞ্জিকা আৰু আজি প্রকাশ পালপুরুষ পঞ্জিকা মতে এইবার শুভ হব প্রধানমন্ত্রী নরে মোদীর বাবে বছৰটো এবারও শুভ হব প্ৰধানমন্ত্ৰীৰ গণনা মতে অসমৰ ৰাজনীতিটো শুভ ফল আছে একক সংখ্যা গরিষ্ঠতা লাভ বিজেপিয়ে যাৰ যার অসমত এইবাৰ বিৰোধী শূন্য হৈ পৰিব ভৱিষ্যতবাণী কৰিছে কালপুৰুষ পঞ্জিকাই অসমত লোকসভাৰ আসন বাৰখন পোৱাৰ সম্ভাৱনা আছে দুহেজাৰ ছাব্বিছ চনলৈ ৰাহুল দশা আছে ভূপেন বৰাৰ ৰাহুল গান্ধীৰ দশা গণনা অনুসৰি এই বৰ্ষটো ভাল নহয় বুলি কোৱা হৈছে পঞ্জিকাৰ গণনাকৈ ৰাহুল গান্ধীয়ে ঠায়ে ঠায়ে সুনাম কঢ়িয়াব কিন্তু যথেষ্ট কষ্ট হ'ব বুলি উল্লেখ কৰা হৈছে পঞ্জিকাৰ গণনাত প্ৰকাশ পালে কালপুৰুষ পঞ্জিকা আৰু আজি যি কালপুৰুষ পঞ্জিকা প্ৰকাশ হ'ল পঞ্জিকা মতে এইবাৰো শুভ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গণনা মতে পঞ্জিকাৰ কালপুৰুষ পঞ্জিকাৰ গণনা অনুসৰি অসমৰ ৰাজনীতিটো শুভ ফল আৰু এক সংখ্যাগৰিষ্ঠতা লাভ কৰিব বিজেপিয়ে বিজেপিৰ বাবে পঞ্জিকাত ভাল ফলৰ গণনা দেখা গৈছে বা বিজেপিৰ গণনাৰ দিশৰ পৰা বিজেপিৰ জয় জয়ময় মই কোৱা হৈছে যাৰ বাবে অসমত এইবাৰ বিৰোধী শূন্য হৈ পৰিব বুলি দাবী কৰা হৈছে অসমত লোকসভাৰ আসন বাৰখন পোৱাৰ সম্ভাৱনা দেখুওৱা হৈছে বিজেপিক আৰু দুহেজাৰ ছাব্বিছ চনলৈ কিন্তু ৰাহুৰ দশা চলিব ভূপেন বৰাৰ গণনাত কোৱা হৈছে আৰু এয়া কালপুৰুষ পঞ্জিকাৰ গণনা কালপুৰুষ পঞ্জিকা মুকলিৰ লগে লগে এই ধৰণৰ ৰাজনৈতিক যি ভৱিষ্যত বাণী সেয়া কালপুৰুষৰ গণনা মতে যি ওলায় বৰ্ষফল সেয়া কালপুৰুষৰ ফালৰ পৰা জনোৱা হয় বা পঞ্জিকাখনত কি কি আছে সেয়া প্ৰত্যেক বছৰে জনোৱা হয় আৰু ৰাহুল গান্ধীৰ দশা গণনা অনুসৰি আচলতে এইবাৰ কোৱা হৈছে যে এই বৰ্ষটো ভাল নহয় ৰাহুল গান্ধীয়ে ঠাই ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আমাৰ গণনাত দেখা গৈছে ভাৰতবৰ্ষৰ মকৰ ৰাশিৰ অন্তৰ্গত এখন দেশ এই মকৰ ৰাশিৰ দ্বিতীয়ত শনি মঙল তৃতীয়ত ৰাহু বোধ চতুৰ্থত ৰবি বৃহস্পতি ষষ্ঠ চন্দ্ৰ নৱমতকেই অৰ্জন কৰিছে এই বছৰটি ভাৰতৰ বাবে উল্লেখযোগ্য পৰিৱৰ্তনৰ বছৰ হ'ব স্বাস্থ্য ক্ৰীড়া শিল্প বিজ্ঞান প্ৰতিৰক্ষা আদি বিষয়ত উল্লেখযোগ্য সফলতা লাভ কৰিব ওচৰ চুবুৰীয়া দেশসমূহৰ লগত সদভাৱ বজাই ৰাখিব পাৰিব অৰ্থনৈতিক ক্ষেত্ৰত বিভিন্ন উৎসৱ উপাৰ্জন বৃদ্ধি কৰিব পাৰিব ভাৰতৰ উত্তৰ পশ্চিম অঞ্চলত ধুমুহা বানপানীৰ গতিবিধিৰ যুগ দেখা যাব উদ্ধিমঙলৰ অসম প্ৰভাৱত আৰু সন্তাসবাদ মৌলবাদী শক্তি আদিয়ে অস্থিৰ কৰিবলৈ চেষ্টা কৰিব যদিও বৃহস্পতিৰ শুভ প্ৰভাৱত চৰকাৰে কঠোৰ হাতে দমন কৰিবলৈ সক্ষম হ'ব ৰাজধানী দিল্লীত অধিক সতৰ্ক নহ'লে সূটাঘাতমূলক কাৰ্যৰ ক্ষতিৰ যুগ দেখা যায় ভোটযুদ্ধৰ পূৰ্বে গভীৰ সংকটত পৰিছে জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ বিৰোধীৰ সমৰ্থন লৈ ডিব্ৰুগড়ৰ পৰা সাংসদ হোৱাৰ আশা পুহি ৰাখিছিল যদিও হঠাৎ বিজেপিৰ প্ৰাৰ্থীয়ে লগালে ক'ৰবাত আওলংকট কিয়নো ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে প্ৰক্ষেপ কৰিলে শক্তিশালী প্ৰাৰ্থী তথা প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক স্বাভাৱিকতে বিগত বিধানসভা নিৰ্বাচনত দুটাকৈ সমষ্টিত পৰাজিত হোৱা লুৰিণজ্যোতিয়ে এইবাৰ ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালৰ সৈতে ৰিস্ক ল'বলৈ খোজা নাই ফিল্ডত ক্ষমা কৰিব ফলত এক নিৰাপদ সমষ্টিৰ সন্ধান কৰিছে যুৱ নেতাজনে লখিমপুৰ সমষ্টিৰ চৰ্চাত আছে যদিও এই মুহূৰ্তলৈকে কিন্তু স্থিতি স্পষ্ট কৰা নাই লুৰিণজ্যোতি গগৈ ইফালে লুৰিণজ্যোতিৰ এই অৱস্থাৰ সুযোগ লৈ উপাৰ্যুপৰী কটাক্ষ আৰু ত্যক মন্তব্য কৰিছে বিজেপিৰ মন্ত্ৰী বিধায়কসকলে মন্ত্ৰী পীযুষ হাজৰিকা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু সাংসদ পবিত্ৰ মাৰ্ঘেৰি তাকে ধৰি বিভিন্নজনে লুৰিণজ্যোতিয়ে ডিব্ৰুগড়ৰ পৰা পলায়ন কৰিছে বুলি কটাক্ষৰে ক্ষত বিক্ষত কৰিছে কৰিছে তীৱ বাক্যবান আৰু ইফালে আহ ফোন কলৰ ৰাজনীতিও কিন্তু তুংগত উঠিছে ডিব্ৰুগড় আৰু লখিমপুৰত অসম জাতীয় পৰিষদৰ সম্পাদক জগদীশ ভূঞাই সহায় বিচাৰি লখিমপুৰ জিলা বিজেপিৰ সভাপতি ফণী বৰুৱালৈ ফোন কৰা বুলি বিজেপি শিবিৰে প্ৰচাৰ কৰাৰ পিছত জাতীয় ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ জাতীয় যুৱ শক্তিৰ প্ৰতি এটা অভিযোগ উখাপন হৈছে বিজেপিৰ কেন্দ্ৰীয় নেতায়ো ভাৰতীয় জাতীয় যুৱ শক্তিৰ সম্পাদক ৰূপজ্যোতি শইকীয়ালৈ ফোন কৰি সহায় ভিক্ষা কৰা বুলি জনালে জাতীয় যুৱ শক্তিয়ে আৰু এক কথাত ক'বলৈ গ'লে অভাৱনীয় ৰাজনৈতিক সংকটৰ সন্মুখীন হৈছে এইজন প্ৰতিবাদী যুৱ নেতা সন্দৰ্ভত বিস্তৃতূপে ৰিপৰ্ট আগবঢ়াইছো আমাৰ লখিমপুৰৰ সাংবাদিক সঞ্জীৱ লাহনৰ লখিমপুৰত এতিয়া ফোন কলক লৈ ৰাজনীতি আৰম্ভ হৈছে জগদীশ ভূঞাই লখিমপুৰ জিলা সভাপতি বিজেপিৰ জিলা সভাপতি ফণী বৰালৈ ফোন কল কৰাৰ বিষয়ে ইতিমধ্যে দৰ্শকসকলে গম পাইছে কিন্তু সেয়াই যথেষ্ট নহয় যে যি জাতীয় পৰিষদ জাতীয় পৰি পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তি যুৱ শক্তিলৈও ফোন কৰিছে বিজেপিৰ কেন্দ্ৰীয় নেতাই আচৰিত কথা যে ফোন কলক লৈ লখিমপুৰত এতিয়া নতুন ৰাজনীতি আৰম্ভ হৈছে নিৰ্বাচনত দিন চমু চাপি অহাৰ লগে লগে এই ৰাজনীতিৰ যিখন খেল খেলখন আৰম্ভ হৈছে ফোন কলেৰে মোৰ লগত জাতীয় যুৱ শক্তিৰ লখিমপুৰ জিলাৰ সভাপতি সম্পাদক দুয়োজন আছে তেখেতসকলৰ পৰা মই সবিশেষ জানিম যে আপোনালৈ এটা বিশেষ কল আহিছিল বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ পৰা সেই বিষয়ে অকণমান কওকচোন কি কি ক'লে হয় এটা বুলিয়ে নহয় বিজেপিৰ বিভিন্নজন বিভিন্ন ব্যক্তিয়ে আমাৰ লগত যোগাযোগ কৰিছে যে যদি লুইনজ্যোতি গগৈ ডাঙৰীয়া লখিমপুৰত ইলেকশ্যন খেলে তেতিয়াহ'লে তেখেতসকল প্ৰধান বৰুৱা ডাঙৰীয়াক পৰা আঁতৰি থাকি লুইনজ্যোতি গগৈ ডাঙৰীয়াক সহায় কৰিবৰ কাৰণে তেখেতসকল প্ৰস্তুত হৈ আছে সেইটো বিজেপিৰ মাজতে এটা বিভাজনমুখী ৰাজনীতি হৈছে বুলি আমি আপোনাক ফোন কৰি সেইটো অফাৰ কৰিছে মানে যে তেওঁলোকে সহায় কৰিছে হয় নাম ক'ব পাৰিব নেকি কেনেকুৱা ধৰণৰ নামটো কোৱাৰ পৰা বিৰত থাকিম যিহেতু তেখেতসকলে সেই কথাটো গোপনে ৰাখিছে আপুনি তেখেতক আগতে চিনি পায় নে সেইজন লিডাৰ বা নেতৃত্বক নে নতুনকৈ আপোনাৰ ফোন নাম্বাৰ কালেক্ট কৰি আপোনালৈ ফোন কৰিছোঁ আগতে এসমত বিজেপিৰ দায়িত্বত আছিলোঁ সেই হাতত তেখেতৰ লগত এটা সম্পৰ্ক আছে কিন্তু মই সভাপতিৰ পৰা জানিবলৈ যাম যে চাওক যে লখিমপুৰৰ বিধায়ক মানৱ ডাকাই লুনজ্যোতি গগৈক ধুবুৰীত ৰেচন খেলিবৰ কাৰণে পৰামৰ্শ দিছে ধুবুৰীত হেনো বিশেষ সম্প্ৰদায়ে তেওঁক সহায় কৰিব আপুনি কি ক'ব লখিমপুৰীয়া হিচাপে বা আপোনাৰ আপোনালোকৰ প্ৰাৰ্থী এজন ক'ব লাগিব যে জাতীয়তা শিবিৰ জাতীয়তাবাদী শিবিৰৰ শক্তিশালী প্ৰাৰ্থী লুনজ্যোতি গগৈ যদি লুনজ্যোতি গগৈক তেনেদৰে তুচ্চ আছিল্য কৰা যেন উপভোগ অনুভৱ হোৱা নাই এইটো অতিকে হাঁহি উঠা কথা কাৰণ আমাৰ জাতীয় যুৱ শক্তি বা জাতীয় পৰিষদৰ বা আমাৰ বিৰোধী ঐক্য মঞ্চই ক'ত ইলেকশ্যন খেলিব আমিহে সমষ্টি নিৰ্ধাৰণ কৰিম তেখেতলোকে ক'বলগীয়া কি তেখেতলোকে আমাক লৈ কিয় ইমান মাথা মানে মাৰিবলগীয়া হৈছে গতিকে সেইটো একে একেবাৰে হাঁহি উঠা কথা ধুবুৰীত খেলক লখিমপুৰত খেলক ডিব্ৰুগড়ত খেলক সেইটো আমাৰ বিৰোধী ঐক্য মঞ্চই ক'ব তেখেতলোকেতো ক'বলগীয়া তাত কোনো কথা নাই তেখেতলোকেহে ভয় খাইছে জানোচা ডিব্ৰুগড়ত সৰ্বানন্দ সোণাল ইমান ডাঙৰ এজন প্ৰাৰ্থী হাৰি যাব পাৰে সেইটো ভয়তে তেখেতলোকে আমাক এইবিলাক মানে কি মানুহবিলাকক ভীতিগ্ৰস্ত কৰিবলৈ এইবিলাক কথা কৈছে জাতীয় পৰিষদৰ ভাতৃ সংগঠনৰ নেতৃত্ব হিচাপে আপুনি কি অনুভৱ কৰিব যে লখিমপুৰত যদি লুণজ্যোতি গগৈ টিকেট লৈ ইয়াৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হয় তেতিয়াহ'লে আপোনালোকৰ কেনেকুৱা অনুভৱ হ'ব আমিতো খুবেই আনন্দিত হ'ম কিন্তু এটা কথা তেখেতলোকে যিটো প্ৰচাৰ কৰি আছে যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক টিকেট দিয়াৰ কাৰণে লুণজ্যোতি গগৈ লখিমপুৰলৈ পলাইছে আমাৰ প্ৰলয়ন ভাৱটো আমাৰ নাই কাৰণ কেলৈ ৰুনজ্যোতি গগৈ ডাঙৰীয়াই ইমান এটা উদ্যপ্ত কণ্ঠ আছে তেখেতে বেলেগ বিজেপি বা কাৰোবালৈ নগৈ তেখেতে এটা দলক নেতৃত্ব দিছে পলম হ'ব কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা এশ পঞ্চাছ ঘণ্টাৰ পিছতহে ঘোষণা হ'ব প্ৰাৰ্থীৰ তালিকা দিল্লীত এই মন্তব্য প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰাৰ্থীৰ নাম চূড়ান্ত হৈছে যদিও নিৰ্বাচন কমিটীৰ অনুমোদনৰ পিছতহে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব প্ৰাৰ্থীসকলৰ নাম উল্লেখযোগ্য যে অহা সাতৰ পৰা ন মাৰ্চলৈকে অনুষ্ঠিত হ'ব এ আই চি চিৰ নিৰ্বাচনী কমিটীৰ বৈঠক আৰু এই বৈঠকৰ অনুমোদনৰ পিছতহে আনুষ্ঠানিকভাৱে ঘোষণা হ'ব প্ৰাৰ্থীৰ নাম ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাত ব্যস্ত থকাৰ বাবে অকল অসমৰে নহয় সকলো ৰাজ্যৰে প্ৰাৰ্থীৰ তালিকা ঘোষণাত পলম হৈছে কিন্তু শাসকীয় দল বিজেপিয়ে ইতিমধ্যে এশ পঁচানব্বৈটা সমষ্টিত ঘোষণা কৰিছে প্ৰাৰ্থী কংগ্ৰেছে এতিয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰিব নোৱাৰা সন্দৰ্ভত নিৰ্জক মন্তব্য কৰি বিজেপি সাংসদ দিলীপ শইকীয়াই ক'লে মিত্ৰ দলে প্ৰাৰ্থী ঘোষণা কৰে মানে নিৰ্বাচনী পাৰ হ'বগৈ তেওঁলোকৰ আকৌ বহুত দল বহুত নহয় দলৰ আকৌ তেওঁলোকৰ ভোট কমিটিও বনোৱা নাই সেইবিলাক বনাব লাগিব সেইবিলাক বনাওঁতে সময় লাগিব গোটেই ইলেকশ্যনটো পাৰ হৈ যাব তেতিয়ালৈকে ভোট কমিটিবিলাক হ'ব ধন্যবাদ আৰু নগাঁও সমষ্টিতে টিকট পাব বুলি আশাবাদী হৈ আছে সাংসদ প্ৰদীপ বৰদলৈ সমষ্টিটো টিকটৰ বাবে আবেদন কৰিছে বুলি জানিবলৈ দি বৰদলৈ কয় যে দলীয় নেতৃত্বৰ ওপৰতে আছে গভীৰ আস্থা কংগ্ৰেছে এতিয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰিব নোৱাৰা সন্দৰ্ভত তীৰ্জক মন্তব্য কৰিছে বিজেপি সাংসদ দিলীপ শইকীয়াই তেওঁ ক'লে যে মিত্ৰ দলে প্ৰাৰ্থী ঘোষণা কৰে মানে নিৰ্বাচনী পাৰ হ'ব আৰু ইফালে নগাঁও সমষ্টিতে টিকট পাব বুলি আশাবাদী হৈ আছে সাংসদ প্ৰদীপ বৰদলৈ প্ৰদীপ বৰদলৈ এতিয়া আশাবাদী সমষ্টিটো টিকটৰ বাবে আবেদন কৰিছে বুলি আবেদন তেওঁ জানিবলৈ দি বৰদলৈ ক'লে যে দলীয় নেতৃত্বৰ ওপৰত তেওঁৰ গভীৰ আস্থা আছে যিটোক ইংৰাজী চিটিং এম পি বুলি কয় মই এতিয়া ইয়াৰে সাংসদ নগাঁও সংসদীয় এলেকাৰ আৰু মই আশা কৰিছোঁ দলে চাগে মোক দায়িত্ব মোক আকৌ চাগে নিৰ্বাচন কৰিব আৰু নিৰ্বাচন কৰিলে স্বাভাৱিকতে মই নিৰ্বাচনত অৱতীৰ্ণ হ'ব ইউ ডি এফৰ লগততো আমাৰ কোনো ধৰণৰ সংশবেই নাই তেওঁলোকে বহুত ক্ষেত্ৰত আমি সন্দেহ কৰোঁ যে তেওঁলোকে ৰুলিং বিজেপিৰ লগত হাত মিলাই পেলাই তেওঁলোকৰ বি টিম হিচাপে তেওঁলোকে কাম কৰি আহে গতিকে তেওঁলোকে মই আজি যদি ইয়াৰ পৰা যদি কংগ্ৰেছৰ পুনৰবাৰ নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ প্ৰতি কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে থিয় দিওঁ স্বাভাৱিকতে মোক হৰুৱাবৰ কাৰণে ইউ ডি এফে উঠি পৰি লাগিব তেওঁলোকে কেণ্ডিডেট দিব মোক হৰুৱাবৰ কাৰণে চেষ্টা কৰিব সেইবিলাক ৰাজনীতিৰ অংগ কিন্তু সাধাৰণ ৰাইজৰ সিদ্ধান্ত লাগিব সিদ্ধান্ত ল'ব আৰু আমি আমাৰ মনত অকণো সন্দেহ নাই যে সাধাৰণ ৰাইজে আমাক কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে যিকোনো প্ৰাৰ্থীকে তেওঁলোকে সাধাৰণ ৰাইজে আশীৰ্বাদ কৰিব তেওঁলোকে প্ৰাৰ্থী থিয় কৰাইছে কংগ্ৰেছৰ প্ৰাৰ্থীক হৰুৱাবৰ কাৰণে তেওঁলোকে নিজে জিকিবৰ কাৰণে নহয় সেইটো সেইটো কথা চবেই জানে তেওঁলোকৰ উদ্দেশ্য হ'ল কেনেকৈ কংগ্ৰেছৰ প্ৰাৰ্থীক তেওঁলোকে হৰোৱাব পাৰে আৰু এ আই ডি এফে প্ৰায় চূড়ান্ত কৰিছে তিনিটা লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম অৱশ্যে কৰিমগঞ্জ সমষ্টিত দুজনকৈ সমান দাবীদাৰ ওলোৱাত সিদ্ধান্ত লোৱাত এতিয়া ক'ৰবাত যেন বিপাঙত পৰিছে বদৰদিন আজমল আজি অনুষ্ঠিত হোৱা জেনেৰেল কাউন্সিলৰ যিখন বৈঠক এই বৈঠকত প্ৰাৰ্থিত্ব সন্দৰ্ভত সবিশেষে আলোচনা কৰিলে এই বৈঠকতে ধুবুৰীত বদৰদিন আজমল আৰু নগাঁৱত বিধায়ক আমিনুল ইছলামৰ প্ৰাৰ্থিত্বৰ প্ৰায় চূড়ান্ত কৰা হৈছে অৰ্থাৎ এই দুটা সমষ্টিত তেওঁলোক নিশ্চিত ধুবুৰীত বদৰদিন আজমলে নিৰ্বাচন খেলিব আৰু নগাঁৱত বিধায়ক আমিনুল ইছলামে নিৰ্বাচনী যুঁজত নাল প্রার্থীত্ব প্রায় চূড়ান্ত কৰা হৈছে কিন্তু কৰিমগঞ্জ সমষ্টি কি হব করিমগঞ্জ সমমগঞ্জ সমাহাদুল ইছলাম চৌধুৰীৰ ফালে আৰু আনগৰাকী হৈছে চফিকুল ইছলাম তেওঁলোক দু নাম চৰ্চালৈ আহিছে যদিও চূড়ান্ত সিদ্ধান্ত লোব নোৱাৰিলে জেনেৰেল কাউন্সিলে আৰু এই দুই এদিনৰ ভিতৰতে কৰিমগঞ্জৰ প্ৰাৰ্থী চূড়ান্ত হব বুলি এ আই বলে এআইডিএফ সূত্রে কৰিছে প্ৰকাশ আমাৰ হাজি আমি তিনি মাহৰ পৰামগঞ্জত দুইজনে কাম কৰি আছে এতিয়া হ'ব পাৰে আজি ৰাতিলৈকে আমি বহি একজনক ঠিক কৰিম ভাৰুল আৰু চাবুল নগাঁৱৰ কেনেধৰণে যুঁজ হ'ব কংগ্ৰেছ এতিয়ালৈকে ফিল্ডত নায়েই দিল্লীত লৰাই কৰি আছে নিৰ্বাচনৰ প্ৰাক্ষণত বিকাশৰ বাৰ্তালৈ অবি জে পি শাসিত পাঁচখন ৰাজ্যৰ ভ্ৰমণসূচী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অৰ্থাৎ এই পাঁচখন ৰাজ্যলৈ যাব প্ৰধানমন্ত্ৰীগৰাকীৰ তাত বিস্তৃত কাৰ্যসূচী আছে তেলেংগানা উৰিষ্যা ইফালে পশ্চিমবংগ তামিলনাডু আৰু লগতে বিহাৰ এই পাঁচোখন ৰাজ্যত আধাৰশিলা স্থাপন কৰিব এক লাখ দহ হাজাৰ সাত ছশ কোটি টকীয়া প্ৰকল্প তেওঁ আধাৰশিলা স্থাপন কৰিবলৈ কৈ আছে আজি তেলেংগানাৰ পৰা প্ৰধানমন্ত্ৰীয়ে আৰম্ভ কৰিছে বিকাশৰ যাত্ৰা আৰু এই ৰাজ্যকেইখনত কেইবাটাও অভিলাষী প্ৰকল্প উদ্বোধন কৰাৰ লগতে স্থাপন কৰিব আধাৰশিলা তেলেংগানাত জনসভাত ভাষণ প্ৰদান কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ আৰু বিৰোধী জোঁটক তীৱ কটাক্ষীয় কৰি কলে যে দেশৰ উন্নয়নত বাধা আহিছে কংগ্ৰেছ দলৰ পৰা तेलंगाना ही नहीं पूरे देश के लिए कई विकास धाराओं की गवाह बन रही है आज मैं आप सबके बीच तीस से ज्यादा विकास कार्यों के लोकार्पण और शिलान्यास इसका मुझे आज यहां अवसर मिला है छप्पन हजार करोड़ 56,000 करोड़ रुपीज उससे भी ज्यादा ये प्रोजेक्ट तेलंगाना समेत देश के अनेक राज्यों में विकास का नया अध्याय लिखेंगे इनमें ऊर्जा से जुड़े कई बड़े प्रोजेक्ट्स हैं पर्यावरण की रक्षा के लिए किए जा रहे कार्य है और तेलंगाना में आधुनिक रोड नेटवर्क विकसित करने वाले हाईवेज भी है मैं तेलंगाना के मेरे भाइयों बहनों को और साथ ही सभी देशवासियों को इन परियोजनाओं के लिए बहुत बहुत बधाई देता हूं साथियों केंद्र की हमारी सरकार को और तेलंगाना राज्य के निर्माण को करीब करीब दस साल हो रहे हैं जिस विकास का सपना तेलंगाना के लोगों ने देखा था उसे पूरा करने में केंद्र सरकार हर तरह से सहयोग कर रही है आज भी तेलंगाना में 800 मेगावाट, 800 मेगावाट बिजली उत्पादन की क्षमता वाली एनटीपीसी की दूसरी यूनिट का लोकार्पण हुआ है इसे तेलंगाना की बिजली उत्पादन क्षमता और ज्यादा बढ़ेगी राज्य की जरूरतें पूरी होगी अंबारी आदिलाबाद पिम्पलकुटी इस रेल लाइन के इलेक्ट्रिफिकेशन का काम भी पूरा हो गया है अच्छा कामरूप महानगर और कामरूप जिला मुख्यमंत्री विकास और यात्रा दूस जिला मिलाई বাৰশ আঠ কোটি টকাৰ প্ৰকল্প উদ্বোধন মুখ্যমন্ত্ৰীগৰাকী আৰু আজি সন্ধিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ এটা অংশ ভূটনাথৰ পৰা মাছখোৱালৈ এইছোৱা যি এলিভেটেড কৰিডৰ আৰু সেই সাজু হৈ উঠিছে আৰু এই যি কৰিডৰে গুৱাহাটীৰ এটা বিৰাট ডাঙৰ সমস্যা এটা যোগাযোগৰ ক্ষেত্ৰত সমাধান কৰাৰ বাট উলিয়াইছে মুখ্যমন্ত্ৰীগৰাকী বিয়লি চাৰে তিনি বজাত আজাৰাত এশখন বিচনাযুক্ত জিলা চিকিৎসালয় শিলান্যাস আৰু কৰিলে লগতে এশ ষোল্ল কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব অত্যাধুনিক এখন স্বাস্থ্যসেৱাৰ সুবিধা থকা চিকিৎসালয় একেটা অনুষ্ঠানতে আজাৰাৰ ভি আই পি জাংচনৰ পৰা ধাৰাপুৰ জংচনলৈ চাইলেনযুক্ত পথৰো মুখ্যমন্ত্ৰীগৰাকীয়ে ভূমি পূজন কৰিলে আৰু ন কিলোমিটাৰ দৈৰ্ঘৰ দলংখন তিনিশ আঠাৱন্ন কোটি টকা বিয়ৰে নিৰ্মাণ কৰা হ'ব একেটা দিনতে গৌৰীপুৰৰ টি জংশ্যনত ট্ৰাম ট্ৰাম্পেট ইণ্টাৰচেঞ্জৰ ভূমি পূজন কৰে ইফালে চাৰিশ আঠ কোটি টকা বিয়ৰে ট্ৰাম্পেট ইণ্টাৰচেঞ্জ নিৰ্মাণ কৰা হৈছে বা নিৰ্মাণ কৰা হ'ব মুকলি এয়া গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ উচ্চ কৰিডৰে আচলতে এই এলিভেটেড কৰিডৰে উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ মাজৰ যোগাযোগৰ যি সেয়া এক দীৰ্ঘদিনীয়া সমস্যা সেই সমস্যা লাঘৱ কৰিলে বা সেই সমস্যাৰ পৰা এটা পৰিত্ৰাণ দিলে ব্ৰহ্মপুত্ৰ নদীৰ পাৰৰ সৌন্দৰ্যবৰ্ধনৰ পৰা আৰম্ভ কৰি গোটেইখিনি সামৰি এটা গুৱাহাটীক এক ন ৰূপ দিবলৈ যত্ন কৰা হ'ল মুকলি হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ এই উচ্চ কৰিডৰ আৰু উৰণ সেইটো শব্দ প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে বিশেষ শব্দ প্ৰতিৰোধত তাত থাকিব লগতে শব্দ প্ৰতিৰোধৰ বাবে তাত কিছু বিশেষ ব্যৱস্থা কৰা হৈছে বিজেপিয়ে প্ৰথমখন তালিকা প্ৰকাশ কৰাৰ পিছতে ধৰকাছুটি হেৰাইছে বিৰোধীৰ আৰু বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত প্ৰক্ষেপ কৰাৰ পাছত ঘনে ঘনে স্থিতি সলাইছে বিৰোধী শিবিৰে অতি অতদিনে ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচন খেলিব বুলি প্ৰচাৰ কৰি অহা বিৰোধী অজ্ঞই ৰাতিটোৰ ভিতৰতে সুৰ সলাইছে শেহতীয়াকৈ ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈয়ে লখিমপুৰত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে যোজা কৰা বুলি যি চৰ্চা চলিছে চৰ্চা কিন্তু গৰম পৰিছে ৰাজ্যৰ ৰাজনৈতিক বাতাবৰণ ইপিনে লখিমপুৰত পুনৰ প্ৰদান বৰুৱা প্ৰাৰ্থিত্ব দিয়াত উৎফুল্লিত হৈ পৰিছে বিজেপিৰ নেতা কৰ্মীসকল বিস্তৃত ৰিপৰ্ট আগবঢ়াইছো আমাৰ লখিমপুৰৰ সাংবাদিক সঞ্জীৱ লাহনৰ লখিমপুৰৰ

ভূপেন বৰদ ডাঙৰীয়াই টিভিত কয় যে তেওঁলোকৰ এলায়েন্স ইমান শক্তিশালী আৰু আজি লৰিণজ্যোতি ডাঙৰীয়াই ইয়াত ইলেকশ্যন খেলিবলৈ বিচাৰি বিজেপিৰ জিলা সভাপতিৰ পৰা সহায় বিচাৰিবলৈ গৈছে তাতকৈ হাস্য কৰাৰ নিলজ্ঞকৰ কথা মই ভাবোঁ ৰাজনীতিত নাথাকে দ্বিতীয়তে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া উঠি অহা এজন যুৱক ভাতৃ প্ৰতি তেওঁৰো উদয়ত ভৱিষ্যত আমৰি কামনা কৰোঁ কিন্তু তেওঁ এই যে লখিমপুৰৰ যদি পাক চক্ৰত পৰে তেওঁ চিকিউৰিটি ফৰফিট হ'ব আমানত ধন বাজেয়াপ্ত হোৱা বুলি যিটো অসমীয়াত কয় ইয়াতে কোনো স্ক'প নাই কাৰণ প্ৰধান বৰুৱা এজন যথেষ্ট সংবেদনশীল চেঞ্চিটিভ ৰাজনীতিবিদ পাব্লিকক আপুনি নিজেই জানে সাংবাদিক হিচাপে যে পাব্লিকৰ লগত তেওঁ কেনেকে জড়িত যোৱাবাৰ যিমান ভোট পাইছে এইবাৰ তাতকৈ বেছি ভোট পায় তেওঁ ইলেকশ্যন জিকিব আৰু লুৰিণজ্যোতি গগৈ যদি সঁচাকেই তেওঁ ৰাজনৈতিক ভৱিষ্যত ভালকৈ বিচাৰিছে এতিয়া মই তেওঁক অনুৰোধ জনাম যে তেওঁ ধুবুৰীত ইলেকশ্যন খেলক ধুবুৰীত এনেও এতিয়া কংগ্ৰেছৰ হেৰি হৈছে আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়া বা কংগ্ৰেছে যিসকল সন্মানীয় মিয়াৰ ওপৰত ভিত্তি কৰি এতিয়া ৰাজনীতি কৰি আছে বিপুল ভোট পোৱাৰ সম্ভাৱনা আছে ধুবুৰীত গতিকে লুৰিণজ্যোতি ডাঙৰীয়া ধুবুৰীত চুইচ কৰিলে ভাল হ'ব কাৰণ ইতিমধ্যে তেওঁ ধুবুৰীত পদযাত্ৰা চদয যাত্ৰা আৰম্ভণিতে কৰিছে গতিকে সেইটোৱে মোৰ এটা তেওঁৰ প্ৰতি এজন অসমীয়া যুৱক হিচাপে ৰাজনৈতিক ভৱিষ্যত যদি সুৰক্ষিত কৰা চিন্তা কৰিছে ধুবুৰীত ইলেকশ্যন খেলা ভাল লখিমপুৰত তেওঁ যদি ইলেকশ্যন খেলে তেতিয়া মোৰ ব্যক্তিগতভাৱে খুব সুবিধা হ'ব ৰুণজ্যোতি গগৈ লখিমপুৰত ইলেকশ্যন খেলিলে ব্যক্তিগতভাৱে এইকাৰণে সুবিধা হ'ব যে মই অকল ইলেকশ্যন হয় সেইকেইদিন নিজৰ ঘৰুৱা কাম বা অন্য অন্য কামবিলাকো কৰিব পাৰিম কাৰণ বিশেষ কেম্পেইন কৰিবলগীয়া নাথাকিব কাৰণ সেই দলৰ সেই ক্লাবটোৰ ইয়াত কোনো সংগঠন নাই তাৰ উপৰিও কংগ্ৰেছ যিহেতু এটা আপোনাৰ নেশ্যনেল পাৰ্টি গতিকে কংগ্ৰেছৰ মিনিমাম এটা বুথ লেভেললৈকে সংগঠন থাকে আৰু সেই সংগঠনটো আমাৰ ওচৰত যিমান খবৰ আছে যে লুৰিণজ্যোতি গগৈৰ দৰে ব্যক্তি যদি ইয়াত কেণ্ডিডেট হয় তেতিয়া সেই মানুহবিলাকেও আমাকহে সহায় কৰিব গতিকে ইয়াতে কোনো স্ক'প নাই বা ইয়াতে তেওঁ ৰাজনৈতিক ভৱিষ্যতৰ কোনো সম্ভাৱনা নাই গতিকে যদি তেওঁ সম্ভাৱনা জাতীয়তাবাদী শিবিৰৰ এজন শক্তিশালী প্ৰাৰ্থী বুলি চৰ্চা হৈ আছে লুৰিণজ্যোতি গগৈ জাতীয়তাবাদী শিবিৰ কেতিয়া হ'ল তেওঁ যেতিয়া দলটো খুলিছিলে জাতীয়তাবাদী আছিলে যেতিয়া কংগ্ৰেছৰ বুকুত উঠি ল'লে যেতিয়া কংগ্ৰেছ আঠশজন শ্বহীদ কৰা কংগ্ৰেছৰ পদলেহন কৰিবলৈ আৰম্ভ কৰিলে তাৰপিছত তেওঁৰ কোনো জাতীয়তাবাদী কেৰেক্টাৰ নাই তেওঁ একেবাৰে অসম বিৰোধী চক্ৰ কংগ্ৰেছৰ লগত জড়িত হৈছে গতিকে তেওঁৰ জাতীয়তাবাদীৰ কোনো নামটো জাতীয় পৰিষদ কিন্তু গুণ কোনো জাতীয় পৰিষদৰ নাই আঠশ জন শ্বহীদ কৰা অসম আন্দোলনৰ সময়ত জাতীয়তাবাদী আন্দোলনক মহিমূৰ কৰা কংগ্ৰেছ দলৰ বুকুছা তথা লুৰিণজ্যোতি গগৈ বা জগদীশ ভূঞা ডাঙৰীয়া আজিৰ দিনত তেওঁলোকে জাতীয়তাবোধ দল বুলি কলে হাস্যকৰ বাহিৰে একো নহয়

সাধাৰণ সম্পাদক আছিলে জিলাৰ গতিকে অকল ফণিধৰ বৰুৱাকে নহয় তেনেকুৱা বিভিন্ন ধৰণৰ মানুহক জগদীশুভাই ফোন কৰা বুলি আমাৰ ওচৰত খবৰ আছে কিন্তু ফণিধৰ বৰুৱাই যেতিয়া মোক নিজে দেখাইছে তেতিয়া মই মানে তবন মানিলো যে তোমালোকে ইমান ডাঙৰ দল ইমান ডাঙৰ আহ এটা এলায়েঞ্চ কৰিছা আৰু জিকাই দিব লাগে এতিয়া ভাৰতীয় জনতা পাৰ্টী সেইটো হ'লে হাস্যকৰ হল কথাটো আৰু লুৰিণজ্যোতি গগৈ ঘনে ঘনে কটাক্ষ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই সৰ্বানন্দ সোণোৱালৰ ভয়ত ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈ পলাবলৈ কটাক্ষ কৰিছে মন্ত্ৰীগৰাকীয়ে কি ক'লে এইবাৰ শুনক মই যোৱাকালি তেওঁ পলাই প্ৰত্যং দিব খুজিছে ডিব্ৰুগড়ৰ পৰা লখিমপুৰত ইলেকশ্যন খেলিব খুজিছে আৰু তেওঁলোকৰ দলৰ এজন নেতাই আমাৰ জিলা সভাপতি এগৰাকীক কালি ৰাতিপুৱা ফোন কৰি ৰিকুৱেষ্টো কৰিছে তেওঁলোকক সহায় কৰিব পাৰি নেকি ইমান দিনৰ পৰা কনফিডেঞ্চ দেখাই আছিল জিকিমেই জিকিমেই বুলি হুলস্থুল কৰি আছিল লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নাম শুনি তেওঁ পলাই পত্ৰং দিয়া বুলি আমিও শুনিছোঁ প্ৰেক্টিকেলি কি হয় নাজানো কিন্তু শুনিছোঁ যে আৰু কথাটো যে কনফাৰ্ম কাৰণ আমাৰ জিলা সভাপতিক এ জে পি দলৰ কাৰ্যকৰী সভাপতিয়ে ফোন কৰি পেলাই ৰিকুৱেষ্ট কৰিছে যে আপুনিও আগতে জাতীয়বাদী আছে জাতীয়তাবাদী আছিলে আমি জাতীয়তাবাদী গতিকে আমাক সহায় কৰিব নেকি গতিকে তেওঁলোকৰ এই অৱস্থাটো কিয় হৈছে তেওঁলোকৰ মাজত কনফিডেঞ্চ নাই লুৰিণজ্যোতি গগৈ কটাক্ষ কৰিছে ইফালে সাংসদ পবিত্ৰ মাৰঘেৰিটাই লুৰিণজ্যোতি গগৈ কংগ্ৰেছৰ প্ৰাৰ্থী যেন লাগিছে বুলি মন্তব্য কৰিছে কংগ্ৰেছে লুৰিণ আৰু অখিলক উজনি অসমক লিজত দি থৈছে বুলি কৈছে তাৎপৰ্যপূৰ্ণ মন্তব্য পবিত্ৰ মাৰ্ঘেৰিটাই মাজৰখিনি গৌৰৱ গগৈয়ে আৰু পৰিয়ালক আৰু নামনি অসমক আজমলক দি থৈছে বুলি কৰিলে কটাক্ষ লুৰিণজ্যোতি গগৈয়ে জাতীয়তাবাদৰ কথা কয় কিন্তু কংগ্ৰেছৰ টিকটত খেলিবলৈ বিচাৰিছে বুলিও কৰিলে কটাক্ষ কংগ্ৰেছে লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈক উজনি অসমৰ পাৰ্টটো লিজত দি দিছে অৰ্থাৎ আজি লুৰিণজ্যোতি গগৈ নিজে সিদ্ধান্ত ল'ব পাৰে বা অখিল গগৈ সিদ্ধান্ত ল'ব পাৰে লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত খেলিব নে লখিমপুৰত খেলিব নে যোৰহাটত খেলিব অৰ্থাৎ তেওঁৰ কাৰণে গোটেইবিলাক অপেন হৈ আছে তাৰ বিপৰীতে বৰ্ষীয়ান নেতা ঘাটোৱাৰ ডাঙৰীয়াৰ পৰা কোনোবা এজন যুৱ কংগ্ৰেছৰ ল'ৰালৈকে তেওঁলোকে কিন্তু একো মুখেৰে একো ক'বও নোৱাৰে প্ৰাৰ্থিত্বও বিচাৰিব নোৱাৰে অৰ্থাৎ আজিৰ তাৰিখত কংগ্ৰেছ ইমানেই দুৰ্বল হৈছে তেওঁলোকে গোটেই দলটোক এতিয়া লুৰিণজ্যোতি গগৈ অখিল গগৈক উজনি অসমত লিজত দি দিছে আৰু নামনি অসমততো বদৰুদ্দিন আজবলাৰ তেওঁলোকে যিটো মিত্ৰতাৰ সূত্ৰে নতুন দিল্লী বা কলিকতাত গোপনে যিখিনি মিটিং কৰে তাৰে ফল আহিব গতিকে সামগ্ৰিকভাৱে কংগ্ৰেছে তিনিটা ভাগত দি দিছে মাজৰটোত গৌৰৱ গগৈ তথা তেওঁলোকে পৰিয়ালে কি সিদ্ধান্ত লয় উজনি অসমত লুৰি নখিলে কি সিদ্ধান্ত লয় নামনি অসম বা বৰাকভেলীত বদৌৰ্দিন কি সিদ্ধান্ত লয় মুঠৰ ওপৰত শাসক পক্ষৰ মন্ত্ৰী বিধায়ক সাংসদে চাৰিওফালৰ পৰা এতিয়া আক্ৰমণৰ লক্ষ্য কৰি লৈছে লুৰিণজ্যোতি গগৈ আৰু লুৰিণজ্যোতি গগৈ একেধৰণে কটাক্ষ কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাইও এজন মানুহে হেট্ৰিকত হেট্ৰিকত হাৰিব নিবিচাৰিব সেয়ে লুৰিণজ্যোতি গগৈয়ে আঁতৰিব বিচাৰিছে আমাৰ দল সদায় প্ৰস্তুত হৈ থাকে সেইবাবে আমি নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে প্ৰাৰ্থী ঘোষণা কৰিছোঁ বুলি কৰিলে মন্তব্য এতিয়া এটা পৰিৱেশ দেখিছোঁ যে আমাৰ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত বিৰোধী দলবিলাকৰো প্ৰাৰ্থীবিলাকৰ দৌৰা দৌৰি দেখি আছো কোনোবাই ইটো সমষ্টিৰ পৰা সিটো সমষ্টি দৌৰিছে কোনোবাই ইয়াৰ পৰা তালৈকে গৈছে এতিয়া তেখেতসকলৰ কথাটো হ'ল যে তেখেতসকলে এটা সুৰক্ষিত ভোটাৰৰ ওচৰলৈ যাব বিচাৰে যি ভোটাৰ তেওঁলোকৰ বুলি ভাবে মই কাৰো নাম কোৱা নাই কিন্তু তেওঁলোকৰ বুলি ভাবে যে তেওঁলোকৰ ভোটাৰ এইকেইজন হ'ব পাৰে এতিয়া অসমত সুৰক্ষিত ভোটাৰ থকা

মন্তব্য জয়ন্ত মল্ল বৰুৱাৰ ভূপেন বৰাক মইতো ভাবোঁ যে অসমৰ নহয় ভাৰতবৰ্ষৰ ভাল পলিটিকেল জোকাৰ আৰু তেওঁক কিছুমান যোগ কৰি থাকে সেইবিলাক মিডিয়াত বজে মানুহে চায় কেতিয়াবা কবিতা লিখে কেতিয়াবা বিভিন্ন ধৰণৰ যোগ কয় এইবিলাক যোগ চলি থাকে তেওঁলোকৰ তেওঁৰ যোগক লৈ আজিকালি বৰ তেওঁৰ যিটো জোকাৰ সেইটো অলপ আচলতে বৰ ভাল লগা আৰু আমিও সেইবিলাক আনন্দ লৈ থাকোঁ কেৱল মই এতিয়া এটা পৰিৱেশ দেখিছোঁ যে আমাৰ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত বিৰোধী দলবিলাকৰো প্ৰাৰ্থীবিলাকৰ দৌৰা দৌৰি দেখি আছোঁ কোনোবা এইটো সমষ্টিৰ পৰা সিটো সমষ্টি দৌৰিছে কোনোবাই ইয়াৰ পৰা তালৈকে গৈছে আৰু লুৰিণজ্যোতি গগৈ লখিমপুৰ সমষ্টিৰ পৰা খেলিলে আপৰ পূৰ্ণ সমৰ্থন থাকিব তিনিটা সমষ্টিত নিৰ্বাচন খেলাক লৈ এতিয়া অটল হৈ আছে আম আদমী পাৰ্টী তেওঁলোকে ইতিমধ্যে আগতে আম আদমী পাৰ্টীয়ে নিজৰ প্ৰাৰ্থী ঠিক কৰি ঘোষণা কৰি দিছিলে তালিকা বিৰোধী ঐক্য অথবা কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰা বিলম্ব কৰিছে বুলি মন্তব্য আপৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰীৰ গুৱাহাটীত এইবাৰ প্ৰতিষ্ঠান বিৰোধী ঢৌ আৰম্ভ হ'ব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ভবেন চৌধুৰীয়ে নিৰ্বাচনত প্ৰচাৰ চলোৱাৰ বাবে অসমলৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰী মান আহিব বুলি মন্তব্য কৰিছে ৰাজ্যিক আপৰ নেতাগৰাকীয়ে মুৰববীগৰাকীয়ে আৰু এই সন্দৰ্ভত ভৱেন চৌধুৰীৰ সৈতে কথা পাতিছিল মই সতীৰ্থ সাংবাদিক হিৰক জ্যোতি মালাকে সেই প্ৰতিবেদন আগবঢ়াইছো প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক যিহেতু ডিব্ৰুগড়ৰ পৰা বিজেপিয়ে প্ৰক্ষেপ কৰাৰ পিছতেই এতিয়া এ জে পি সভাপতি অৰ্থাৎ বিৰোধী ঐক্য মঞ্চৰ যি প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ কথা আছিলে লুৰিণজ্যোতি গগৈ এতিয়া লুণজ্যোতি গগৈ ডিব্ৰুগড় সলনি যিহেতু লখিমপুৰত খেলিব বিচাৰিছে আৰু এই সম্পৰ্কত জানিবলৈ আমি আপ অসমৰ সভাপতি লগতেই গুৱাহাটী সমষ্টিৰ আপৰ প্ৰাৰ্থী ভৱেন চৌধুৰী ডাঙৰীয়া আছে তেখেতৰ লগত আমি কথা পাতিব বিচাৰিম এতিয়া লুৰিণজ্যোতি গগৈ শুনিব পোৱা মতে যিহেতু ডিব্ৰুগড় সলনিতেও লখিমপুৰত খেলাটো বিচাৰিছে যিহেতু সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত বিজেপি প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পিছত প্ৰথমে পথে কিয় কি ক'ব বিচাৰিলে নহয় আমিও সেইটো নিউজতে দেখিছোঁ আমাৰ বিৰোধী ঐক্য মঞ্চ সভাত কোনো ধৰণৰ আলোচনা হোৱা নাই গতিকে এটা এটা কথা ঠিক যে দুয়োগৰাকী আছুৰ পৰা আহিছে শীঘ্ৰ নেতৃত্ব বহন কৰি এটা আছোত গতিকে তেওঁৰ মাজত নিশ্চয় কিবা আলোচনা হৈছে বুজাবুজি এইটো আমাৰ ক'ব লগা নাই গতিকে এইটো অসম জাতীয় পৰিষদৰ সিদ্ধান্ত ল'ব তেওঁলোকে ক'ত তেওঁলোকৰ প্ৰাৰ্থী প্ৰক্ষেপিত কৰিব আৰু সেইটো তেওঁ নিজৰ বিৰোধী ঐক্য মঞ্চত জনাব আৰু এটা কথা ক'ব বিচাৰিম যে আপোনালোকেও তাত যিহেতু আপৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে গতিকে আপোনালোকে যিহেতু বিৰোধী ঐক্য মঞ্চত আছে এ জে পিও আছে আপো আছে গতিকে আপোনালোকে বিচাৰিছে নেকি তেওঁলোকে তেওঁ লিবুগড খেলাটো যিহেতু আপোনালোকে এটা কথা বাৰে বাৰে কৈ আছিল যে যি আপোনালোকে তিনিটা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে তাত যিহেতু বিৰোধী ঐক্য মঞ্চ বা যি কংগ্ৰেছে প্ৰাৰ্থী নিদিয়াৰ বাবে আপোনালোকে বাৰম্বাৰ আহ্বান জনাইছিল হয় বিৰোধী ঐক্য মঞ্চৰ সভাত যেতিয়া আলোচনা হৈছিলে তেতিয়া আমি শেষত গৈ তিনিটা সমষ্টিত আমি ৰৈ গৈছিলোঁ আৰু তিনিটা সময়ত কিয় আমি খেলিম আমাৰ প্ৰাৰ্থী কোন আৰু আমাৰ তাৰ ষ্ট্ৰেংথ সি আমি জনাইছিলোঁ আৰু সেই ভিত্তিতে আমি আমাৰ প্ৰাৰ্থী আমাৰ নিৰ্ধাৰণ কৰা হৈছিলে আৰু আমাৰ বিৰুদ্ধে ক্ষমা হৈছে যেতিয়া যিহেতু লিখিত কোনো সিদ্ধান্ত নাছিলে আমি বাৰে বাৰে ৰিকুৱেষ্ট কৰিছোঁ অৱশ্যে আমাৰ দলৰ পৰা যে আমাক লিখিত সিদ্ধান্ত আমি ক'ত ইলেকশ্যন কোনে ক'ত খেলিব সেইটো যিহেতু নিদিলে কিন্তু ইতিমধ্যে আমাৰ কেন্দ্ৰীয় সমিতিয়ে আমাক বিচাৰিলে যে আপোনালোকৰ বিৰোধী কম সিদ্ধান্ত কি হ'ল আমি সেই সিদ্ধান্তখিনি আমি যিখিনি আমি সিদ্ধান্ত আমাৰ আলোচনা হয় আলোচনাখিনি আমি ডিটেইলছ কেন্দ্ৰীয় কমিটিক জনাই দিছিলোঁ তাৰ ওপৰত ভিত্তি কৰি কেন্দ্ৰীয় কমিটিয়ে পাঁচ ছদিন পিছত আমাৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে আৰু ইণ্ডিমেণ্ট তেওঁলোকে যদি কংগ্ৰেছ নেতৃত্ব অথবা কোনো ইণ্ডিয়া এৰলাইন্সৰ কোনো শিক্ষানীত আলোচনা কৰিছে সেই কথা অৱগত নহয় কিন্তু তেওঁলোকে তাৰপিছত তেওঁৰ পাঁচ দিন পিছত প্ৰাৰ্থীটো ঘোষণা কৰিছে আৰু এ কথা ক'ব বিচাৰিম যদি লুনজ্যোতি গৈ ডিব্ৰুগড় পৰা নেখেলা তেতিয়াহ'লে আপোনালোকে লখিমপুৰ যদি খেলিব বিচাৰে তেন্তে আপোনাৰ পূৰ্ণ সমৰ্থন থাকিব আপোনাৰ ডেফিনিট লাগিব বিৰোধী কমিছে তেওঁ এগৰাকী সদস্য বিদ্যুৎ কমিটি ছেক্ৰেটাৰী গতিকে তেওঁ য'তে খেলিব আমি তাৰ সমৰ্থন যদি লখিমপুৰ খেলে মানে যদি ডিব্ৰুগড়ত আপোনালোকে পাৰ্থী পক্ষে কৈছে ইতিমধ্যে আমাৰ আমি তিনিটা সমষ্টিৰ বাহিৰে বাকী সকলো সমষ্টিতে আমি এঘাৰটা সমষ্টিতে আমি বিৰোধী কমিটি যি পাৰ্থী থাকিব তাকে সমৰ্থন পূৰ্ণ সমৰ্থন জনাম ইতিমধ্যে এই নিৰ্দেশ আমাৰ জিলাসমূহত দিয়া হৈছে আৰু আপোনালোকে লুই যিহেতু ডিব্ৰুগড়ত কেনেকুৱা ধৰণৰ প্ৰচাৰ চলিছে বিশেষকৈ ডিব্ৰুগড় এবাৰ লুই তাতে সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব দিয়া হৈছে তাতে মনোজ ধানকে আপোনালোকে আপোনালোকে পাৰ্থী প্ৰক্ষেপ কৰিছে যদি লুইন যদি গৈ গুচি আহে তেন্তে তেন্তে এক প্ৰকাৰ কেনেকুৱা ধৰণৰ হ'ব বুলি ভাবে আপুনি নহয় আমাৰ মনো ধান ডাঙৰীয়াই দুবছৰ ডেৰ বছৰ গাত কাম কৰি আছে আৰু যোৱা দুমাহ ধৰি তেওঁ ইনটেনচিভলি কাম কৰিছে এতিয়া তেওঁ একদম বুথ লেভেলত তেওঁৰ কাম হৈ আছে তেওঁ সকলো পৰ্যায়ৰ নেতা কৰ্মী তেওঁ অন অন্য বিৰোধী ঐক্য মঞ্চৰ যিবিলাক স সহযোগী দল সেই দলসমূহকো তেওঁলোকে সাক্ষাৎ কৰিছে সকলোৱে তেওঁ সমৰ্থন ল'বলৈ বাধ্য সমৰ্থন লৈছে বা সমৰ্থন পাইছে আৰু গতিকে তেওঁ এতিয়া বিভিন্ন ছ'চিয়েল ৱৰ্কাৰ নাগৰিক সমিতিকো তেওঁলোক লগ ধৰিছে গতিকে ডেফিনেটলি তেওঁ এতিয়া বিজয়ী হোৱাৰ পক্ষত আছে গতিকে এইবাৰ হয়তো ডিব্ৰুগড়ত আম আদমী পাৰ্টীয়ে শেষ হাঁহি মাৰিব আৰু এঘাৰ সমষ্টিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে নিৰ্বাচনী ৰণকৌশলক লৈ তৎপৰ বাজপেয়ী ভৱন ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষৰ উপস্থিতিত ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত দৃঢ়দাৰ বৈঠক আৰু এই বৈঠকত নিৰ্বাচনী প্ৰচাৰ কৌশল সন্দৰ্ভত আলোচনা কৰি কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লয় বৈঠকত উপস্থিত থাকে মন্ত্ৰী পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা বিধানসভাৰ উপাধ্যক্ষ নোমল মমিন সাংসদ পবিত্ৰ মাৰ্ঘেৰিতা দিলীপ শইকীয়াকে ধৰি বহু নেতা বিশেষকৈ নগাঁও সমষ্টিত কেনেকৈ কংগ্ৰেছৰ পৰা হস্তগত কৰিব পাৰি সমষ্টিটো সেই সন্দৰ্ভত ৰণকৌশল প্ৰস্তুত কৰা হয় বৈঠকখনত আৰু এই পাঁচটা ক্লাষ্টাৰত কিদৰে কাম কাজ হৈছে আৰু লোকসভা বিস্তাৰ যোজনা যি আমাৰ চলি আছিলে অনগইং স্কীম এই আটাইখিনি কথা ৰিভিউ অৰ্থাৎ পৰ্যালোচনা কৰাৰ কাৰণে আমাৰ ব্ৰহ্মদেয়া বি এল সন্তোষ ডাঙৰীয়া দলৰ ৰাষ্ট্ৰীয় সংগঠন মহামন্ত্ৰীয়ে তেখেতে আমাক কিছু মাৰ্গদৰ্শন কৰিলে আৰু গোটেই ব্যৱস্থাটো পৰ্যালোচনা কৰিলে আৰু আমাৰ যিখিনি গেপ আছে সেইখিনি তেখেতে ভঁৰাই দেখুৱালে আগন্তুক দিনত আৰু কি কৰণীয় আছে নিৰ্বাচনৰ ভোটগণনা দিনলৈকে সকলো কথা চালি গাড়ী গোটেইখিনি কথা কিদৰে আগবঢ়াই লৈ যাব পাৰি সেই গোটেইখিনি কথা তেখেতে বিতংভাৱে আমাৰ মাজত চৰ্চা কৰিলে বিয়াল্লিছজন কাৰ্যকৰ্তাৰ এইখন সভা আছিলে সমাগত লোকসভা নিৰ্বাচনক লৈ প্ৰতিটো ৰাজনৈতিক দলৰ অংক আৰম্ভ হৈছে লোকসভা নিৰ্বাচনত বি পি এফৰ সৈতে মিত্ৰতা হ'ব এ আই ডি এফৰ দৰং ওদালগুৰি লোকসভা সমষ্টিত বি পি এফক সমৰ্থন জনাব এ আই ডি এফে আৰু এই তাৎপৰ্যপূৰ্ণ মন্তব্য এ আই ডি এফৰ সাধাৰণ সম্পাদক তথা দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বি পি এফৰ প্ৰাৰ্থী হ'ব কয়লা গাঁও সমষ্টিৰ বিধায়ক দুৰ্গা দাস বৰুৱা আনহাতে এ আই ডি এফে তিনিটা সমষ্টিত প্ৰাৰ্থী দিয়াৰ কথা অৱগত কৰিলে বিধায়কজনে আৰু এই সন্দৰ্ভত তেওঁৰ সৈতে কথা পাতিছিল আমাৰ মঙ্গলদৈ সাংবাদিক নৱজ্যোতি মহন্তই প্ৰতিবেদন আগবঢ়াম আমাৰ লগত উপস্থিত আছে দলগাঁও সমষ্টিৰ বিধায়ক তথা এ আই ডি এফৰ সাধাৰণ সম্পাদক মজিবুৰ ৰহমান ডাঙৰীয়া আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে সমাগত লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে বিজেপি সাজু কাৰণ এঘাৰটাকৈ সমষ্টি ইতিমধ্যে বিজেপি প্ৰাৰ্থী ঘোষণা কৰিছে তেতিয়াহ'লে কোনো দলে অসমত পৰা নাই আপোনালোকৰ স্থিতি কি হ'ব কি ধৰণে সাজু হৈছে লোকসভা নিৰ্বাচনক লৈ চাওক আমাৰ দলে এটা সিদ্ধান্ত আগৰ পৰাই লোৱা আছে যে এইবাৰ অসমৰ পৰা বিজেপিক ৰুধিবৰ কাৰণে বিকল্প যিটো নেকি আপোনাৰ কংগ্ৰেছে এটা ইণ্ডি এলায়েঞ্চ হেৰি বনাইছে ইণ্ডিয়া এলায়েন্স বনাইছে আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি তেখেতসকলৰ লগত থাকিম লাষ্টত দেখা গ'ল যে তেখেতসকলে মানে আমাক মানে মৰণা বদ্ৰুদিন আজমল চাবক ৰক্ষ কৰিলে তেখেতে আমাক মানে সেই এলায়েন্সত নাৰাখিলে ঠিক আছে কোনো কথা নাই আমি তথাপিও মানে এটা কথা মানে সিদ্ধান্ত আমাৰ দলে লৈছে যে আমি আৰু বেছি সমষ্টিত কেণ্ডিডেট নিদিওঁ আমি তিনিখন সমষ্টিত দিম বাকী এঘাৰখন সমষ্টিত কংগ্ৰেছে এলায়েন্সৰ কেণ্ডিডেট যি দিব তাকে লগত মানে হেৰি কৰিব কিন্তু এতিয়া যিটো মানে হেৰি প্ৰস্তুতি কংগ্ৰেছৰ দেখা পাইছোঁ আপোনালোকে নিজেও জানে যে কিছুদিন আগতে মানে আমাৰ মংগলদৈৰ মাননীয় বিধায়ক মহন্ত দাস ডাঙৰীয়া আপোনাৰ কংগ্ৰেছৰ ৱৰ্কিং প্ৰেছিডেণ্ট কমলক্ষ পৰাকাস্থ্য তাৰপিছত আপোনাৰ হেৰি কংগ্ৰেছৰ আৰু এজন ৱৰ্কিং প্ৰেছিডেণ্ট আপোনাৰ ৰাণা গোস্বামী আৰু দুই চাৰি পাঁচজন লাইনত আছে গতিকে কংগ্ৰেছৰ অৱস্থাটো অত্যন্ত মানে পতৌলগা অৱস্থা হৈছে অসমত এইটো কাৰণে আমি খুব চিন্তিত আছোঁ কিন্তু আমি আগৰ পৰা কৈছোঁ যে আমি তিনিখন সমষ্টিত কেণ্ডিডেট দিম তাৰে আপোনাৰ এখন হ'ব ধুবুৰী এখন আপোনাৰ নগাঁও এণ্ড কৰিমগঞ্জ আমাৰ তিনিখন সমষ্টি আমি পূৰ্ণ মানে বিজেপিৰ লগত আপোনাৰ যুঁজ হ'ব আৰু সেই যুঁজত মানে আমি ওলাই আহিম নগৰ ৰাইজে বিচাৰিছে এজন মাইনৰিটি মানুহ ইয়াৰ পৰা প্ৰতিনিধিত্ব কৰিব লাগে আৰু সেই হিচাপে আমাৰ কেণ্ডিডেট অলমষ্ট গোহান হৈ গৈ গৈছে আমিনুলক ডাঙৰীয়া আমিনুল হুছেইন আমিনুল ইচলাম ডাঙৰীয়া তেখেতে আমাৰ বিধায়ক তিনিবাৰৰ বিধায়ক গতিকে তেখেতক মানে হেৰি আমাৰ ৰাইজে বিচাৰিছে আৰু মনলা বদৌদ্দিন আজমল চাহেবে কষ্ট কৰি আছে আমিও কষ্ট কৰি আছোঁ তেখেত এইবাৰ জিকিব আৰু সেই সমষ্টিত গৌৰৱগৈৰ কথাটো কৈছে গৌৰৱগৈত আগতে আছিলে আপোনাৰ হেৰি সমষ্টিত কলিয়াবৰ সমষ্টিত আছিলে গতিকে কলিয়াবৰ সমষ্টিৰ পৰা তেখেত যদি এইবাৰ নগাঁও সমষ্টিত ইলেকশ্যন খেলে বিজেপিয়ে যিটো বিচাৰি আছে এইটো প্ৰতিপন্ন হৈ যাব তাৰমানে বিজেপিয়ে বিচাৰি আছে যে কংগ্ৰেছটো এটা মাইনৰিটি মানে মানে হেৰি দল বুলি ক'ব খুজিছে মিয়াৰ দল বুলি ক'ব খুজিছে গতিকে গৌৰৱ গগৈ যদি সেই নিজৰ সমষ্টি এৰি নগাঁও সমষ্টিত আহি কিনে যদি ইলেকশ্যন খেলে আল্টিমেটলি ফাইটটো আমাৰ লগতে কৰিব আমাৰ লগত ফাইট নকৰে যিহেতু এইখন চিট আমি জিকিমে আমি বি পি এসমূহত আলোচনা হৈ আছে গতিকে আমি ভাবোঁ দুৰ্গা দাস বড়ো খুব যথেষ্ট ভাল মানুহ এজন অভিজ্ঞতা থকা ব্যক্তি পুৰণা ব্যক্তি ৰাজনৈতিকভাৱে বহুত অভিজ্ঞতা তেখেতৰ আছে তেখেত আপোনাৰ নাইণ্টিন এইট্টি ফাইভতো মন্ত্ৰী আছিলে গতিকে এইবাৰ বিধায়ক হৈ চিটিং বিধায়ক হৈ তেখেত আহিলে নিশ্চিতভাৱে এইবাৰ মানে আপোনাৰ বিজেপি হাৰিব বি পি এফ জিকিব এয়া আছিলে দলগাঁৱৰ বিধায়ক তথা এ আই ডি এফৰ সাধাৰণ সম্পাদক মজিবুৰ ৰাম